নমস্কাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই প্ৰাঞ্চল ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানক আলফাই কৈছে যে এসপ্তাহ গুৱাহাটীত মুকলিকৈ ঘূৰি চাওঁ তাৰপাছত আমি আমাৰ ক্ষমতা দেখুৱাম আৰু লগতে জি পি সিঙে নিজৰ ঘৰৰ ঠিকনা নিজৰ অফিচৰ ঠিকনাও দি দিছে আলফা গোটেই সংঘাতটো কেনেধৰণে আৰম্ভ হ'ল আপোনালোকে ইতিমধ্যে গম পায় ৰাজ্যত আকৌ এবাৰ গ্ৰেনেড ফুটিছে বম ফুটিছে কিছু আতংকময় অৱস্থাৰ সৃষ্টি হৈছে আৰু সেই অৱস্থাৰ মাজতেই হঠাৎ মুকলি সংঘাতত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান আৰু আলফা স্বাধীন আলফা স্বাধীনে পোনপটীয়াকৈ কৈছে যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ দাম্ভিকতাপূৰ্ণ স্থিতি বা আচৰণ তাক লৈ তেওঁলোক ক্ষোভিত আৰু আলফা স্বাধীনৰ ক্ষমতাৰ ওপৰত সন্দেহ সৃষ্টি কৰা ভাৱ তাক লৈ তেওঁলোক অসন্তুষ্ট সেয়েহে আলফা স্বাধীনৰ ক্ষমতা বুজাই দিবলৈ আলফা স্বাধীনে এই শিৱসাগৰ তিনিচুকীয়া আৰু যোৰহাটৰ যি ধাৰাবাহিক বিস্ফোৰণ বাইছ নৱেম্বৰৰ পৰা যি বিস্ফোৰণ হৈ আছে সেয়া সংঘটিত কৰিছে বাইছ নৱেম্বৰ তিনিচুকীয়াৰ ঘটনা সেনা শিবিৰৰ চাউনিত ন ডিচেম্বৰ শিৱসাগৰৰ জয়সাগৰৰ ঘটনা তাতো একেই সেনালৈ লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ আৰু চৈধ্য ডিচেম্বৰৰ যোৰহাটৰ লিচুবাৰস্থিত সেনা চাউনিৰ সমীপত বিস্ফোৰণ এই তিনিটা বিস্ফোৰণ আলফা স্বাধীনেই সংঘটিত কৰা বুলি ইতিমধ্যে দাবী উখাপন কৰিছে আৰু তাৰ ঠিক পিছতে যেতিয়া ন ডিচেম্বৰৰ ঘটনাটো সংঘটিত হৈছিল ন ডিচেম্বৰৰ সেই বিস্ফোৰণৰ পাছতেই যিটো বিস্ফোৰণ হৈছিল শিৱসাগৰত শিৱসাগৰৰ জয়সাগৰত আৰু সেই শিৱসাগৰৰ জয়সাগৰৰ বিস্ফোৰণৰ পাছতে আলফা স্বাধীনে দায়িত্ব স্বীকাৰ কৰি সংবাদ মাধ্যমলৈ বিবৃতি প্ৰেৰণ কৰিছিল সেই বিবৃতিত তেওঁলোকে উল্লেখ কৰিছিল যে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ যি কঠোৰ স্থিতি বা ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানৰ যি অহংভাৱ সেই অহংভাৱ মষিমূৰ কৰাৰ বাবেই তেওঁলোকৰ এই বিস্ফোৰণ আৰু লগতে তেওঁ তেওঁলোকে আলফা ছাদীনে কৈছিল যে যেতিয়ালৈকে একো একোজন অসমীয়া বিষয়া এই পদত আকৌ অধিষ্ঠিত নহ'ব তেতিয়া তেতিয়ালৈকে এনেধৰণৰ ঘটনা হয়তো সংঘটিত কৰি থাকিব আলফা স্বাধীনে এনেধৰণেই হুংকাৰ দিছিল আনকি পূৰ পূৰ্বৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তৰ উদাহৰণ দি কৈছিল যে তেতিয়া এনে হোৱা নাছিল তেতিয়া আমি বিস্ফোৰণ সংঘটিত কৰা নাছিলোঁ কাৰণ সেইখন চকীত এজন অসমীয়া সন্তান আছিল অসমীয়া সন্তানসকলৰ প্ৰতি সদায় আলফা স্বাধীনৰ ভাল ভাৱ বুলি কৈছে কিন্তু বাহিৰৰ মানুহৰ প্ৰতি আলফা স্বাধীনৰ বেয়া ভাৱ সেইটোৱেই তেওঁলোকে বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিছে আৰু আলফা স্বাধীনে কৈছিল যে তেওঁলোকৰ ক্ষমতাৰ ওপৰত যদি কোনোবাই সন্দেহ প্ৰকাশ কৰে সেই সন্দেহ মখিমূৰ কৰিবলৈ তেওঁলোক এনেধৰণেই ওলাই আহিব আৰু আলফা স্বাধীনে যিকোনো প্ৰান্তত যে কোটাঘাট সংঘটিত কৰিব পাৰে তাৰ প্ৰমাণ হিচাপে তেওঁলোকে এই বিস্ফোৰণবোৰ সংঘটিত কৰা বুলি দাবী উখাপন কৰিছিল তেওঁলোকৰ ক্ষমতাৰ ওপৰত কোনেও সন্দেহ কৰিব নালাগে সেয়া আলফা স্বাধীনে দহ ডিচেম্বৰৰ সেই বিবৃতিত কৈছিল আৰু তাৰপাছত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে যিহেতু পোনপটীয়াকৈ তেওঁক টাৰ্গেট কৰি আলফা চাদীনে এইখিনি বক্তব্য আগবঢ়াইছিল সেই বক্তব্যৰ বাবে আৰক্ষী সঞ্চালক প্ৰধানে অৱশেষত কালি কাজিৰঙাত কৈ দিলে যে মোৰ ঘৰ কাহিলীপাৰা মোৰ কাৰ্যালয় ওলোবাৰীত যদি দৰকাৰ আছে মোক টাৰ্গেট কৰক কি কি ক'লে তেওঁ অফিচ ওলোবাৰীত আহিলেই হ'ল ঘৰ কাহিলীপাৰাত আহিলেই হ'ল মইনো ক'ত ক'ত কোনদিনা কৈছোঁ মই ভয় কৰিছোঁ চিন্তা কৰিছোঁ যদি তেওঁলোকৰ কষ্টখিনি মোৰ লৈহে আছে তেনেহ'লে মোক টাৰ্গেট কৰিলেই হ'ল ইয়াৰ পোনপটীয়াকৈ ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে আলফা স্বাধীনক পুনৰ চেলেঞ্জ দিলে আৰক্ষী সঞ্চালক প্ৰধানে সেই চেলেঞ্জ দিয়াৰ পাছত এইবাৰ আলফা স্বাধীনে কি ক'লে যে গুৱাহাটীত এসপ্তাহ মুকলিকৈ ঘূৰি চাওক আৰক্ষী সঞ্চালক প্ৰধানগৰাকী আলফা স্বাধীনে কৈছে গুৱাহাটীত এসপ্তাহ মুকলিকৈ ঘূৰি চাওক আৰু জি পি সিঙে আঁতৰাই দিয়ক থলুৱা গাড়ী চালক থলুৱা নিৰাপত্তাৰক্ষী তাৰ ঠাইত ব্যৱহাৰ কৰক কেৱল চি আৰ পি এফ অথবা সেনাবাহিনীক তাৰ পাছত তাৰপাছত তেওঁলোকে ইয়াৰ উচিত প্ৰত্যুত্তৰ দিব বুলি কৈছে কি কি বাৰ্তা প্ৰেৰণ কৰিলে সেই বাৰ্তাটো জনাই দিব বিচাৰিছোঁ ইমেইল বাৰ্তাটোত আলফা স্বাধীনে শেহতীয়াকৈ আজি প্ৰেৰণ কৰা ইমেইল বাৰ্তাটোত কি কৈছে আলফা স্বাধীনৰ তৰফৰ পৰা ৰুমেল অসম স্বাক্ষৰিত এয়া ইমেইল বাৰ্তা আৰু তেওঁ কৈছে যোৱা ইংৰাজী পোন্ধৰ ডিচেম্বৰ দুহেজাৰ তেইছ তাৰিখে জি পি সিঙে সংবাদ মাধ্যমৰ আগত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনক যি প্ৰত্যাহ্বান জনাইছে সেই প্ৰত্যাহ্বান আমি দুটা চৰ্ত সাপেক্ষে গ্ৰহণ কৰিছোঁ প্ৰথমে জি পি সিঙে তেখেতৰ গাড়ী চালকৰ লগতে নিৰাপত্তাৰ বাবে পশ্চিম পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চলৰ যিসকল থলগিৰি অসমীয়া যিসকল থলগিৰি আৰক্ষী বিষয়া আৰু কনিষ্টেবলক ব্যৱহাৰ কৰি আহিছে সেইসকলৰ ঠাইত চি আৰ পি এফ বা ভাৰতীয় সেনাবাহিনী অঞ্চলৰ যুৱক যুৱতীক ব্যৱহাৰ কৰক দ্বিতীয়তে মাত্ৰ এসপ্তাহ গুৱাহাটীত মুকলিকৈ টহল দি দেখুৱাওক মাত্ৰ এসপ্তাহ গুৱাহাটীত মুকলিকৈ তহল দি দেখুৱাওক কিয়নো এটা দশক পূৰ্বে সংযুক্ত মুক্তি বাহিনীৰ স্বাধীন সংগঠন সংগঠনে অসম আৰক্ষীৰ থলগিৰি বিষয়া সদস্যৰ লগতে ৱেছিয়া অঞ্চলৰ থলগিৰি সামৰিক বিষয়া সদস্যসকলৰ সৈতে সংঘৰ্ষত লিপ্ত নোহোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কাৰণ বিগত সময়ত ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষক দলত সিং নেগী আৰু তিনিচুকীয়া আৰক্ষী অধীক্ষক আৰ কে সিঙৰ সৈতে সংঘৰ্ষ হওঁতে আমাৰ হাততেই ভাতৃ সদৃশ বহুকেইগৰাকী থলগিৰি বিষয়া সদস্যৰ মৃত্যুবৰণ কৰিছিল এতিয়া আকৌ জি পি সিঙে পুনৰ সেই ভাতৃঘাতী সংঘৰ্ষৰ ৰূপ দিবলৈ বাৰে বাৰে চেষ্টা চলাইছে সেয়েহে সংযুক্ত মুক্তিবাহিনী অসম সংগঠনে উলুৰ লগত বগৰী পোৰা কাৰ্যৰ পৰা বিৰত থাকি জি পি সিঙলৈ সেই চৰ্তৰ প্ৰত্যাহ্বান জনাইছে আমি জানো আমাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিব পৰাকৈ আপোনাৰ সাহস নাই আছে মাথো স্বাধীনতা ফুকনৰ দৰে নিৰস্ত্ৰ যুৱকক নিশা খোৱা পাতিৰ পৰা উঠাই নি শীতল মস্তিষ্কৰে হত্যা কৰাৰ ইয়াত স্বাধীনতা ফুকনৰ প্ৰসংগও আনিছে আলফা স্বাধীনে স্বাধীনতা ফুকনৰ প্ৰসংগ আনি পেলাই কৈছে যে আলফা স্বাধীনে বিবৃতিটোৰ জৰিয়তে স্বাধীনতা ফুকনৰ প্ৰসংগ টানি আনি কি কি কৈছে আপোনাকে ইতিমধ্যে শুনিলে প্ৰত্যাহ্বান গ্ৰহণ কৰাৰ আপোনাৰ সাহস নাই আছে মাথোঁ স্বাধীনতা ফুকনৰ দৰে নিৰস্ত যুৱকক হোৱা পাতিৰ পৰা উঠাই নি শীতল মস্তিষ্কৰে হত্যা কৰাৰ বৰ গুৰুত্বপূৰ্ণ কথা কৈছে আৰু এয়া জি পি সিঙক লৈ কেতবোৰ মন্তব্য আলফা স্বাধীন সংগঠনৰ আলফা স্বাধীন আৰু ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানৰ এনেধৰণেই অপেন চেলেঞ্জ দিয়াৰ প্ৰক্ৰিয়া এটা পক্ষই আনটো পক্ষই অপেন চেলেঞ্জ দিছে এতিয়া এই অপেন চেলেঞ্জৰ প্ৰক্ৰিয়াৰ ফলত কাৰ কি হ'ব নাজানো কিন্তু সামগ্ৰিকভাৱে কিন্তু অসমত যি পৰিস্থিতিৰ উদ্ভৱ হৈছে সেই পৰিস্থিতি সঁচাকৈ চিন্তনীয় তাৰ বিপৰীতে অসমৰ মুখ্যমন্ত্ৰীৰ কিছু প্ৰতিক্ৰিয়া আহিছে অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে ভাবুকি দিলেই লুকাই থাকিব নেকি ডি জি পিক ভাবুকি দিয়াৰ প্ৰসংগত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বক্তব্য ক্লাবৰ সদস্যৰ দৰে দুজনে বিবৃতি যুঁজ চলাই আছে মই কিয় মাজত সোমাওঁ বুলি কৈছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিবৃতিহে দিছে আক্ৰমণ কৰাব নেকি ঠিক এনেধৰণৰ প্ৰশ্নবোধক চিন প্ৰশ্নবোধক কিছু কথা মুখ্যমন্ত্ৰীৰ মুখৰ পৰা শুনিবলৈ পোৱা গৈছে মুঠতে এই সমগ্ৰ ঘটনাক্ৰমে এতিয়া অন্য মূৰ লৈছে যি সময়ত পৰেশ বড়া আলোচনা আলোচনাৰ মেজলৈ আহিব লাগে বুলি সৰ্বত্ৰ দাবী উখাপন হৈ আছে আনকি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও এই ক্ষেত্ৰত চিন্তা চৰ্চা কৰিছিলোঁ বুলি উল্লেখ কৰিছে সেই সময়ত এনেধৰণৰ বিবৃতি দিয়া প্ৰক্ৰিয়া এনেধৰণে মুকলিকৈ বোম ফুটোৱা প্ৰক্ৰিয়া বা যি গ্ৰেনেড নিক্ষেপৰ ঘটনা শিৱসাগৰ তিনিচুকীয়া যোৰহাটত হ'ল সেইবোৰ ঘটনা কিন্তু জনসাধাৰণকহে আতংকিত কৰিছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়েও এই ক্ষেত্ৰত কিছু সংযমী স্থিতি গ্ৰহণ কৰা দৰকাৰ ইয়াত হয়তো পাকে প্ৰকাৰে অন্য দিশলৈ বিষয়টোক নি আলোচনাৰ মেজলৈ যাতে সকলোকে আনিব পৰা যায় তাৰহে চিন্তা চৰ্চা কৰা দৰকাৰ এনেধৰণৰ কথাৰ কটাকটি বা এনেধৰণৰ বিবৃতি দিয়া প্ৰসংগ এজনে আনজনক চেলেঞ্জ দিয়া প্ৰসংগ এইটোৱে এটা ভয়ৰ ভাৱৰ সৃষ্টি কৰিব আশংকাৰ সৃষ্টি কৰিব জনসাধাৰণৰ মাজত জনসাধাৰণ আতংকিত হ'ব এইবোৰ এইবোৰ বিষয়ক লৈ আৰু জনসাধাৰণ আতংকিত হোৱা বিষয় কেতিয়াও হ'ব নালাগে সেয়া জনসাধাৰণে নিজেই মত পোষণ কৰি আছে যিহেতু এইবোৰ স্পৰ্শকাতৰ বিষয় স্পৰ্শকাতৰ বিষয়ত স্বাভাৱিকতেই ভালদৰে আলোচনা কৰা দৰকাৰ মুখ্যমন্ত্ৰীয়ে যিহেতু ইতিমধ্যে কৈছিল যে পৰেশ বৰুৱা থকালৈকে আলফালৈ অহা যোৱা প্ৰক্ৰিয়াটো চলি থাকিব পৰেশ বৰুৱা শীঘ্ৰে আলোচনা মেজুৰা অনাৰ বাবে যিখিনি পদক্ষেপ আছে সেইখিনিৰ ক্ষেত্ৰতো অগ্ৰণী ভূমিকা গ্ৰহণ কৰাটো দৰকাৰ কেন্দ্ৰীয় চৰকাৰৰ সৈতে ভালদৰে আলোচনা কৰি আৰু কি কি পন্থা গ্ৰহণ কৰি আলফাক আলোচনা মেজৰা আনিব পাৰি তাৰ বাবে চিন্তা চৰ্চা কৰাটো দৰকাৰ নহ'লে ই সামগ্ৰিক অৰ্থত গোটেই ৰাজ্যখন অশান্ত কৰি ৰাখিব ই ৰাজ্যখনৰ বাবে এটা অশুভ সংকেত ৰাজ্যখনৰ বাবে কিছু নৰ্থক দিশৰ উন্মোচন কৰিব পাৰে এই ক্ষেত্ৰত আপোনালোকে কি কয় আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু বিদায় লৈছোঁৱেই পোনপটীয়া সম্প্ৰচাৰৰ পৰা নমস্কাৰ